বিশ্বজুৰি কৰোনা আতংকৰ মাজত এটি বিপদ সংকুল অৱস্থাৰ মাজতে গ্ৰীষ্মত আবদ্ধ হৈ ৰোৱা ইউএছৰ পেনসিলভেনিয়াৰ ফিলাডেলফিয়াৰ ডেৰকছেল বিশ্ববিদ্যালয়ৰ তেজপুৰ নিবাসী মেধাৱী ছাত্ৰজন অৱশেষত আজি আহি পালেহি উপজা ঠাই তেজপুৰ। ইউএছৰ নিজৰ বিশ্ববিদ্যালয়খনৰ পৰা ইণ্টাৰ্ণশ্বিপৰ বাবে যোৱা 10 মাহ পূৰ্বে গ্ৰীষ্মৰ ক্ৰেতা বিশ্ববিদ্যালয়লৈ আহি লকডাউনৰ বাবে তাতে আবদ্ধ হৈ পৰাৰ পিছত ভাৰত আৰু অসম চৰকাৰৰ প্ৰচেষ্টাত জন্মঠাই তেজপুৰ আহি উপস্থিত হলহি। এই ছাত্ৰগৰাকীৰ আবদ্ধৰ সময়ৰ ভয় লগা হৃদয় শিহৰণকাৰী কাহিনীৰে এয়া অগ্নিগড় নিউজৰ এক এক্সক্লুচিভ প্ৰতিবেদন। গ্ৰীচ দেশত যোৱা 4 মাহে আবদ্ধ হৈ থকা তেজপুৰৰ হজৰাপাৰ নিবাসী দিলীপ বৰা আৰু স্বপ্নালী হাজৰিকাৰ পুত্ৰ মেধাৱী ছাত্ৰ কৌস্তভ বৰা অৱশেষত আজি আহি উপস্থিত হলহি তেজপুৰৰ উপজা ঠাইত। যোৱা 4 মাহে নিজৰ একমাত্ৰ সন্তানটিক উভতাই অনাৰ বাবে শোণিতপুৰৰ উপায়ুক্তৰ পৰা মুখ্যমন্ত্ৰীলৈকে কাকুতি মিনতি কৰাৰ পিছত উপায়ুক্ত আৰু চৰকাৰেও অহৰহ প্ৰচেষ্টা অব্যাহত ৰখাৰ পিছত অৱশেষত কৌষ্ঠবাজী সুকলমে আহি উপস্থিত হলহি তেজপুৰ হজাৰাপাৰৰ এই ঘৰখনত। ষষ্ঠীৰ নিশ্বাস পেলালে পিতৃ মাতৃয়ে। ঐতিহাসিক অসম আন্দোলনৰ তেজপুৰৰ এগৰাকী সক্ৰিয় কৰ্মী দিলীপ বৰা আৰু শিক্ষয়িত্ৰী স্বপ্নালী হাজৰিকাৰ একমাত্ৰ পুত্ৰ কৌষ্ঠভ ইউএছৰ পেনসিলভেনিয়াৰ ফিলাডেলফিয়াৰ ডেৰকছেল বিশ্ববিদ্যালয়ৰ এগৰাকী গৱেষক ছাত্ৰ। ছাত্ৰগৰাকী যোৱা 10 মাহৰ পূৰ্বেই নিজৰ শিক্ষানুষ্ঠানখনৰ ইণ্টাৰ্ণশ্বিপৰ বাবে গ্ৰীচ দেশৰ ক্ৰেতা বিশ্ববিদ্যালয়লৈ গৈছিল। বিশ্ববিদ্যালয়খনত গৱেষণাত ব্যস্ত থকা অৱস্থাতেই যোৱা 3 মাহত কৰোনা ভাইৰাছৰ বাবে বিশ্বজুৰি আৰম্ভ হ'ল লকডাউন। ইপিনে ছাত্ৰগৰাকীৰ পাঠ্যক্ৰম 3 মাহতে সমাপ্ত হোৱাত আৰু 3 মাহৰ 23 তাৰিখে ভিছাৰ ম্যাদ অন্ত পৰাৰ পিছত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয়। ইয়াৰ পিছতেই ছাত্ৰগৰাকীক উভতাই আনিবলৈ পিতৃ মাতৃয়ে শোণিতপুৰৰ উপায়ুক্ত মানৱেন্দ্ৰ প্ৰতাপ সিঙৰ জৰিয়তে গ্ৰীচত থকা ভাৰতৰ ৰাষ্ট্ৰদূতলৈ পত্ৰ প্ৰেৰণ কৰিলে। ইয়াৰ মাজতে আকৌ অসম চৰকাৰৰ মুখ্যমন্ত্ৰীৰ মিডিয়া উপদেষ্টা হৃষিকেশ গোস্বামীও নিজাববীয়াকৈ প্ৰচেষ্টা অব্যাহত ৰাখিলে ছাত্ৰগৰাকীক অসমলৈ ঘূৰাই আনিবলৈ। সেইখিনি সময়তে কৌষ্ঠভে নিজেও সামাজিক মাধ্যমৰ জৰিয়তে নিজৰ অৱস্থাৰ কথা অৱগত কৰি ভাৰত আৰু অসম চৰকাৰক নিজক উভতাই নিয়াৰ বাবে কাটৰ মিনতি জনালে। Hello, this is a message to the Indian government, the Assam government, and anybody concerned. I am an Indian citizen and a resident of Tejpur in Assam. I'm living in the United States on an F1 visa. I'm currently enrolled at Drexel University in Philadelphia. I came to Greece on an internship in October 2019 and was set to return to America on the 25th of March. Since the United States closed down its borders for foreign nationals coming in from Europe, in the wake of the coronavirus outbreak, I'm stuck in Crete in Greece. I'm trying to get back to India to be with my family, but the new Indian travel ban has hindered my efforts to get back into my own country. So I request the government to please help me get back into my country so that I can be with my family in these desperate times. Thank you. এই সংবাদ মার্চ মাহতে একাংশ সংবাদ মাধ্যমত প্রকাশিত হওয়াত রাইজেও ছাত্রগৰাকীৰ কুশল প্ৰত্যাবর্তন কামনা করে। কিন্তু চৰকাৰে নিৰলস প্ৰচেষ্টা চলাইছিল যদিও আন্তঃৰাষ্ট্ৰীয় বিমান সেৱাত থকা প্ৰতিবন্ধকতাৰ বাবে ছাত্ৰগৰাকীক উভতাই আনিবলৈ অপাৰগ হৈ পৰিছিল। ইয়াৰ মাজতে আকৌ ছাত্ৰগৰাকীৰ বিভিন্ন দেশৰ আন সহপাঠীসকলক নিজ নিজ দেশে উভতাই লৈ যোৱাৰ প্ৰক্ৰিয়া আৰম্ভ কৰে। তেতিয়াৰে পৰা প্ৰায় নিসংগ হৈ পৰাৰ দৰে হৈ হতাশাত ভুগিছিল এই ছাত্ৰজনে। কিন্তু ৰুমৰ 2 সহপাঠী ছাত্ৰই সংগ দি কৌষ্ঠভক মানসিক শক্তি যোগান ধৰাই নহয় গ্ৰীচ দেশৰ পৰা নিজ দেশ ইটালীৰ ৰুমলৈ লৈ গৈছিল কৌষ্ঠভক। আৰু অৱশেষত ৰোম দেশৰ পৰা বহু সমস্যাৰ মাজেদি হলেও কুশলে আহি ঘৰত উপস্থিত হল কৌষ্ঠভ। গুৱাহাটী বিমানবন্দৰৰ পৰা পোনে পোনে তেজপুৰৰ ডনবস্কো স্ক্ৰীনিং চেণ্টাৰত উপস্থিত হৈ যাৱতীয় সকলো পৰীক্ষা সম্পন্ন কৰাৰ পিছত এতিয়া কৌষ্ঠভ হজৰাপাৰ বাসগৃহত 14 দিনৰ কোৱাৰেণ্টাইনত। আশাৰ খবৰ, ৰেপিড এণ্টিজেন টেষ্টত কৌষ্ঠভৰ শৰীৰত কোভিড-19ৰ উপস্থিতি ধৰা পৰা নাই। কিন্তু এই সময়খিনিত কেনে দুৰ্যোগৰ সন্মুখীন হৈছিল কৌষ্ঠভ শুনক মেধাৱী ছাত্ৰগৰাকীৰ মুখেৰে। মই পুৱতি নিশা তেজপুৰ আহি পালোঁ। মই গ্ৰীচত ষ্টাক হৈ আছিলোঁ প্ৰায় 3 মাহমান। তাৰপিছত গ্ৰীচৰ পৰা মই ৰোমত আহিলোঁ। ৰোমৰ পৰা মই এয়াৰ ইণ্ডিয়া ফ্লাইট লৈ পেলাই তেজপুৰ আহি পাইছোঁ। তেনেকৈ মোৰ লগত আৰু বেলেগ দেশৰ ষ্টুডেণ্টছো আছিলে ষ্টাক হৈ পেলাই ইউৰোপৰ বেলেগ কাণ্ট্ৰিজবিলাকে। সিহঁতে ষ্টুডেণ্টছবিলাকৰ কাৰণে স্পেচিয়েল ভেহিকেল হেৰি কৰিছিলে এম্বেচিয়ে, যেনেকৈ এম্বেচি অফ ইটলি এথেন্সত আৰু এম্বেচি অফ ফ্ৰান্স এথেন্সৰ। সিহঁতে নিজৰ যোনবিলাক ষ্টুডেণ্টছ ষ্টাক হৈ আছিলে সিহঁতক গাড়ী দি পেলাই এয়াৰপৰ্ট নিয়াইছে। তাৰপিছত এয়াৰপৰ্টৰ পৰা ফ্লাইট দি পেলাই ঘৰলৈ গৈছে। তাকো সিহঁতে কোনো পইচা লোৱা নাই, ফ্ৰীতে সিহঁতৰ গভৰ্ণমেণ্টে হেল্প কৰিছে।
কিন্তু আমাৰ এম্বেচি অফ ইণ্ডিয়াৰ পৰা তেনেকুৱা এনেকুৱা সুবিধা পোৱা নাই আৰু কণ্টেক্ট কৰিলেও সিহঁতৰ ৰিপ্লাই দিওঁতে যোনটো প্ৰব্লেম থাকে সেইখিনি প্ৰব্লেম ছল্ভ কৰাৰ পিছত সিহঁতে ৰিপ্লাই কৰে আৰু তেনেকুৱা কোনো নিজৰ সিহঁতৰ নিজৰ ফালৰ পৰা কোনো ইনিচিয়েটিভ নাই ষ্টুডেণ্টছে কণ্টেক্ট কৰিলেহে সিহঁতে ৰিপ্লাই কৰে আনহাতে মাকৰ মুখেৰেও শুনক কি অৱস্থাৰ সৃষ্টি হৈছিল তেওঁলোকৰ পৰিয়ালত বহুত মানে তাৰ কষ্ট হ'ল এই জাৰ্ণিটোত এনেকুৱা ধৰণৰ হ'ল যে আমি বহুতবাৰ মানে অসম গভৰ্ণমেণ্টকো জনাইছিলোঁ তাৰ মানে প্ৰাইম মিনিষ্টাৰলৈ টুইট কৰা হৈছিলেগৈ কিন্তু কোনো ধৰণৰ তেনেকুৱা শেষৰ ফালে সঁহাৰি নাপালোঁ তাৰপাছত তাক অনা হ'ল আৰু এয়াৰ ইণ্ডিয়াৰ টিকেটত কিন্তু তেওঁলোকেও আমাক বহুতখিনি মানে টিকেটৰ ফেয়াৰ বহুত বেছি ল'লে যিটো মানে একচুৱেলি মানে ৰোমৰ পৰা ইয়ালৈকে আহিবলৈ সিমানখিনি ফেয়াৰৰ প্ৰয়োজন নাছিল মই মাক হিচাপে ভাগিও গৈছিলোঁ কিন্তু কোনো ক্ষেত্ৰত মোৰ মানুহজনৰ ওচৰত মানে মই ইমান এটা নিজকে সাহসী মহিলাৰ নিচিনা দেখুৱাব লগা হৈছিল এওঁ ভাগি যায় যেতিয়াই ক'ৰবাত ক'ভিড বেছি দেখে তাতে মানে তেওঁ মই জীয়াই থাকোঁতে আৰু মই দেখা নাপাম নেকি মোৰ ল'ৰাক এনেকুৱা ধৰণে কয় কিন্তু এতিয়া ফাইনেলি যি হ'ল আৰু ঠিকেই আছে ঘৰলৈ আহি পালেহি আৰু এতিয়া শান্তি আৰু তেজপুৰৰ পৰা পংকজ বৰুৱাৰ ৰিপৰ্ট অগ্নিগড় নিউজ